গোৱালপাৰা জিলাৰ বহতি হিংৰামাৰী গাঁৱত ভয়ংকৰ খহনীয়া। গোৱালপাৰা জিলাৰ বহতি হিংৰামাৰী গাঁৱত ভয়ংকৰ খহনীয়া। ব্ৰহ্মপুত্ৰৰ খহনীয়াত ইতিমধ্যে অঘৰি হৈছে 5 শতাধিক পৰিয়াল, ভাবুকি আহিছে আন 10 শতাধিক পৰিয়ালৰ ওপৰত। কিন্তু এই ভয়ংকৰ খহনীয়াৰ প্ৰতিৰোধৰ বাবে ন্যূনতম ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ চৰকাৰ জনপ্ৰতিনিধিৰ বিৰুদ্ধে। চাওক আমাৰ এক বিশেষ প্ৰতিবেদন। গৰা খহনীয়াত প্ৰায় নিঃশেষ হৈছে গোৱালপাৰা জিলাৰ পূব গোৱালপাৰা সমষ্টিৰ এখন গাঁও। জিলা মানচিত্ৰৰ পৰা নোহোৱা হোৱাৰ উপক্ৰম হৈছে গাঁওখন। হয়, আমি ক'ব বিচাৰিছোঁ জিলাখনৰ বহতি হিংৰামাৰী গাঁৱৰ কথা। বিগত প্ৰায় 20 বছৰে ব্ৰহ্মপুত্ৰৰ খহনীয়াত এক প্ৰকাৰ নিঃশেষ হৈছে গাঁওখন। বিগত 2 বছৰত অঘৰি হৈছে 5 শতাধিক পৰিয়াল। ব্ৰহ্মপুত্ৰত বিলীন হৈছে শ শ বিঘা কৃষিভূমি। গাঁওখনত থকা 10 শতাধিক পৰিয়াল আজি দুঃচিন্তাত ভুগিছে, কিয়নো বাৰিষা সমাগত আৰু মাত্ৰ 20 ফুট খহিলেই নতুনকৈ জাহ যাব 10 শতাধিক পৰিয়ালৰ ঘৰ দুৱাৰ। খহনীয়াৰ আতংকত আতংকিত পৰিয়ালৰ খবৰ লোৱা নাই চৰকাৰ তথা স্থানীয় বিধায়কে। 20 বছৰে খহনীয়াগ্ৰস্ত এই অঞ্চলত গ্ৰহণ কৰা নহ'ল কোনো আঁচনি। অঞ্চলটোৰ খহনীয়াৰ প্ৰতিৰোধৰ বাবে শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে গাঁওবাসীয়ে। দাদা, আপোনাৰ ঘৰ ইয়াতে? মোৰ ঘৰ ইয়াতে। এই যে নদী ভাঙি আছে আপোনালোকৰ, যথেষ্ট এটা বেয়া ভয়ানক পৰিৱেশ। কিমান দিনৰ পৰা এনেকৈ ভাঙি আছে? মইতো সৰুৰ পৰা দেখি আছোঁ এনেকৈ ভাঙি আছে, বছৰে বছৰে ভাঙি আছে। আৰু এইবছৰ আৰু বহুত ভাঙি গ'ল, বেছিকৈ ভাঙি গ'ল। এতিয়া আমাৰ মানে ভয় লগা হৈছে, কেতিয়াবা আমাৰ গাঁওখন উঠাই লৈ যাব এনেকুৱা অৱস্থা হৈছে। কিমান পৰিয়াল গৃহহীন হৈছে ইয়াৰ পৰা? 500 মান পৰিয়াল গৃহহীন হৈছে ইতিমধ্যে। এইবাৰ যদি ভাঙে তেতিয়াহ'লেতো অৱস্থা বেয়া হ'ব। এইবাৰ ভাঙিলে আমি আৰু বাকী অলপ চলপ যি মাটি আছে সেইখিনি মাটি মানে এই ৰাস্তাটো অকণমান আছে, আধা ভাঙিছে আধা আছে। সেই ৰাস্তাটো এইবাৰ বাৰিষা অহাৰ লগে লগে ভাঙি সেইটো মানে সোঁত পৰিব, সোঁত পৰিবলৈ পথাৰ পথাৰ একেবাৰে বালি বালি হৈ যাব। এই যে আপোনালোকৰ আমাৰ ঘৰ ভাং ঘৰ দুৱাৰ মানে ভাঙি ছিঙি লৈ যাব। এই যে আপোনালোকে এটা ডাঙৰ সমস্যা হয়, যথেষ্টখিনি মাটি নদীয়ে ভাঙিছে হয়, আপোনালোকক চাবলৈ কেতিয়াবা জিলা প্ৰশাসন বা বিধায়ক আহিছিল? নাই নাই, কোনো অহা নাই, আজিলৈকে কোনো অহা নাই। খবৰ লোৱা ইলেকশ্যনৰ টাইমত আহে ঠিকে, এই ৰাস্তাদি আহে, ৰাস্তাদি যায়, ভোটটো দিয়াৰ পিছত আৰু আমাৰ কোনো খবৰ নাই, কোনো খবৰ ল'ব নাই। এতিয়া আপোনালোকে কি বিচাৰে? এতিয়া আমাৰ নিৰাপত্তা লাগে, যাতে আমি যিখিনি আছে বাকীখিনিতো গ'ল গ'লে, যিখিনি অলপ চলপ আছে সেইখিনি আমাক মানে বানথান দি পেলাই প্ৰটেকশ্যন দি পেলাই যাতে আৰু নাভাঙে, আমি যাতে কোনোমতে ৰক্ষা পাওঁ, সেইটো এটা আমাক সুবিধা কৰি দিব লাগে। চৰকাৰ কৰ্তৃপক্ষ নতুবা বিধায়ক এ কে ৰশিদ আলমে কিবা ব্যৱস্থা গ্ৰহণ কৰিবনে? দক্ষিণ কামৰূপৰ পৰা হাছানুল আহমেদ, অসম টুডে'।